তাই এখন নদীৰ দৰে নিৰৱধি, অভিমানী সুত, স্বাভিমানী আবেগ। আইৰ পাছতেই তাই মোৰ পৃথিৱী, সৰগী সুবাসী যেন তাই মন্দাকিনী। স্বাধীন ভাল পোৱাৰ বাবে তাইক মই ভাল পাওঁ। মনৰ কথাবোৰ চকুতেই দেখাৰ বাবে, সুখৰ আচল ধৰি দুখবোৰক মচিবলৈ সুযোগ দিয়াৰ বাবে, ভাগি পৰা হাঁহিৰ ডেউকাত মলম হোৱাৰ বাবে তাইক ভাল পাওঁ। স্বাৰ্থ আছে বাবে মই তাইক নিজৰ মাজতে ৰাখোঁ, কিন্তু তাই নদীৰ দৰে বৈ যায় পৃথিৱীক সামৰি নিস্বাৰ্থভাৱে। অৱশেষত মই তাইৰ বাবে পৃথিৱী হৈ পৰোঁ আৰু মোৰ বাবে তাই। ব্যস্ততাৰ শেষতো কিছু পৰ নিজৰ বাবে সাঁচোঁ, বৰণীয়া সময়বোৰক তাইক লৈ ৰামধেনু সাজোঁ। পিতাৰ মাতত সাহস পোৱাৰ দৰেই তাইৰ কথাটো মই ঠন ধৰি উঠোঁ, মৰহা সপোন জীপাল কৰি তোলোঁ। তাই নদীৰ দৰে ত্যাগী বাবেই তাই মোৰ আৰু মই তাইৰ হৈ আছোঁ। আৱৰ্জনাৰ দৰে স্মৃতিবোৰ, অবিশ্বাসৰ দৰে লেতেৰাবোৰ সোঁততে লৈ গৈছে। এনেদৰেই তাই বৈ আছে মোৰ বুকুতে। যদিওবা কেতিয়াবা আহে বানৰ দৰে দুস্বপ্ন, তথাপি তাই বৈ থাকে ধৈৰ্যৰ পোছাক পিন্ধি। লাহে লাহে শেষ হয় বান। এনেদৰে বৈ থাকে মোৰ বাবে নদী, নিৰিবিলি আবেলিত হৈ একাজলি ৰোতালে। নদীখনৰ দৰে শান্ত হয় জীৱনৰ গধূলি। চিৰযুগমীয়া তাই মোৰ